উরাঙৰ ঘটনাৰ পিছতে কম্পমান কলিয়াবৰ বাকী। এটা নহয় দুটা বাঘে আতংক চলাইছে কলিয়াবৰত। অবশেষত বাঘ ধৰিবলৈ কামাখ্যা গাঁৱত বন বিভাগে স্থাপন কৰিলে পিঞ্জৰা, কিন্তু বাঘ হৈছে দুটা, স্থাপন কৰিছে পিঞ্জৰা এটা। আৰু বিগত কিছুদিন ধৰি এই বাঘ দুটাই এই অঞ্চলটোত এক সন্ত্ৰাস সৃষ্টি কৰিছিল। এই অঞ্চলটোৰ প্ৰায় সাতটাকৈ পশুধন নিধন কৰিলে আৰু তাৰপিছত আজি তৎপৰ হৈছে বন বিভাগ। আৰু বন বিভাগে কামাখ্যা গাঁৱৰ প্ৰশান্ত পাঠক লোকজনৰ চিত্ৰনলা খেতিত স্থাপন কৰিছে এটা পিঞ্জৰা। দুটাকৈ ঢেকীয়াপতীয়া বাঘৰ মুক্ত বিচৰণক লৈ কলিয়াবৰত সন্ত্ৰাস অব্যাহত আছে। শুকুৰবাৰে পুনৰ নাম কামাখ্যা গাঁৱত দুটাকৈ পশুধন নিধন কৰাৰ পিছতেই বাঘৰ সন্ধান বিচাৰি ড্ৰোন কেমেৰাৰে বন বিভাগে চলাইছে অভিযান। এঘৰ লোকৰ চৌহদৰ পৰাই ঢেকীয়াপতীয়া বাঘে চোঁচৰাই নিলে গৰু আৰু ছাগলী। বন বিভাগৰ ড্ৰোন কেমেৰাত বন্দী হৈছে বাঘে চাহ বাগানৰ মাজত গৰু নিধন কৰা দৃশ্য। গৰু ভক্ষণৰ পিছতে চাহ বাগিচাৰ মাজতে বাঘটোৱে জিৰণি লোৱা দৃশ্য বন বিভাগৰ কেমেৰাত বন্দী হৈছে। বাঘ দুটা আছে বৰ্তমান, মানে কালি দেখালৈকে। আগতে এটা দেখি আছিলোঁ যোৱা সপ্তাহত, কালি দুটা দেখিছোঁ। গতিকে বাঘ দুটা আছে, দুটা ডাঙৰ ঢেকীয়াপতীয়া বাঘ। গৰু মাৰি থৈ গৈছিলে, আমি যাওঁতে বাঘটো নাই। জাষ্ট এইটো আগতে আহি পাইছোঁ, বাঘটো তাত খাই আছে অলৰেডি। কিন্তু তাত এটা বাঘ খাই আছে আৰু এটা ছাগলী লৈ গৈছে। হয় নিশ্চয় দুটা বাঘ হ'ব লাগিব। বিগত চাৰিদিনত ঢেকীয়াপতীয়া বাঘকেইটাই সাতটাকৈ পশুধন নিধন কৰিছে। আনহাতে কেইবাদিন ধৰি অঞ্চলটোত সন্ত্ৰাস চলাই অহা বাঘকেইটাক পিঞ্জৰাবদ্ধ কৰাত ব্যৰ্থ হৈছে বন বিভাগ, যাৰ বাবে ওৰাঙৰ ঘটনাৰ পিছতে যথেষ্ট আতংকিত হৈ পৰিছে কলিয়াবৰ বাসী। ভয় লগা হৈছে, চিন্তা হৈছে, আমাৰ ডাঙৰ চিন্তা হৈছে। সিহঁতৰ ল'ৰা ছোৱালী বা তেনেকুৱা আমি এতিয়া মানুহখিনিও কেনেকৈনো থাকোঁ, ঘৰ ওচৰ পাইছে সি তাকে, চিন্তাৰ কথা হৈছে। এতিয়া ৰাতি মানে ওলাব নোৱাৰা পৰিৱেশ হৈছে আৰু, কোন সময়ত কি হৈ যায় ক'ব নোৱাৰা আৰু, দিনতে হৈছে ৰাতি ক'ব নোৱাৰি আৰু কি হয়। বাঘকেইটাৰ মুক্ত বিচৰণক লৈ এতিয়া কলিয়াবৰ অঞ্চলটোৰ ৰাইজৰ মাজত সৃষ্টি হৈছে সন্ত্ৰাসৰ। বিশেষকৈ এঘৰ লোকৰ ঘৰৰ চৌহদৰ পৰাই গৰু চোঁচৰাই নিয়াৰ পিছত অধিক আতংকিত হৈ পৰিছে স্থানীয় ৰাইজ। কলিয়াবৰৰ পৰা দিবাকৰ দাসৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।